नमस्कार आपुनि साय आसे खबर सबिशेष स्टुडिओत मांगिताश्री आरम्भणिते एक ब्रेकिंग न्यूज करीमगंज दुजनकै करोना आक्रांतर मृत्यु घटिछे मृत होइछे शमीम आहमेद और किरण शंकर दास एस एम सी एच सिलचर मेडिकल कलेज हस्पताल चिकित्साधीन हुई दुयोगी लोक आन रोगों आक्रांत हो जानवरा गई मृत किरण शंकर दास शुक्रबारे प्रशासने सम्पन्न दुयोगी शेषकृत्य सिलचर मेडिकल हस्पताल দুয়োগৰাকী চিকিৎসাধীন অৱস্থাত আছিল আন ৰোগতো অৱশ্যে আক্ৰান্ত হৈ আছিল মৃত এগৰাকী ব্যক্তি করিমগঞ্জৰ এই ঘটনা দুজনকৈ কোভিড 19 আক্ৰান্তৰ মৃত্যু ঘটিছে মৃত শামীম আহমেদ আৰু কিৰণ শংকৰ দাস এছ এম চি এইচত অৰ্থাৎ শিলচৰ মেডিকেল কলেজ হস্পিটেলত চিকিৎসাধীন হৈ আছিল দুয়োজন আৰু আন ৰোগতো অৱশ্যে আক্ৰান্ত হৈ আছিল মৃত কিৰণ শংকৰ দাস এতিয়া শুকুৰবাৰৰ দিনটোত প্ৰশাসনে সম্পন্ন কৰিব দুয়োজনৰ শেষকৃত্য और इफाले लखीमपुर कोरोना आक्रांत प्रथम गराकी महिलार मृत्यु घटिछे मृत महिला गराकी 67 बसरिया हेमप्रभा गगोय लखीमपुर नगर मिलन नगर घर हेमप्रभा गगोय पुआ महिला गराकी भर्ती करवा होइसिल चिकित्सालय लखीमपुर असामरिक चिकित्सालय भर्ती करवा होइसिल तेओ और एक मुहूर्त पुनर्बार जानाम लखीमपुर कोरोना आक्रांत प्रथम गराकी महिलार मृत्यु लखीमपुर कोरोना आक्रांत हो प्रथम गराकी महिलार मृत्यु काकवाली लैछे मृत महिला गराकी 67 बसरिया हेमप्रभा गगोय और लखीमपुर नगर मिलन नगर घर पुआ महिला गराकी भर्ती करवा होइसिल चिकित्सालय लखीमपुर असामरिक चिकित्सालय भर्ती करवा होइसिल देशर चूरांगा संस्थार हाथ आही परिछे चांचल्यकर तथ्य कार सूग लो भारत प्रवेश अपेक्षा आज सुबुरिया राष्ट्र मुसलमान लोक इसलमधर्मी लोक धर्मान्तरित एकांश इसलमधर्मी लोक इतिम्य अफगानिस्तान तेने 25 घटनार आलम केन्द्र सरकार हाथ परिछे एनबेदन यहबेदन दाखिल कर स्वयं चूरांगा विभाग चूरांगा संस्थार सूत्र लाभ कर खबर अनुजाई अफगानिस्तान भारत नागरिकत पाई इस्लाम सम्प्रदायर लोके ग्रहण करिछे ख्रिस्टान धर्म उल्लेख्य विगत बर्षत संसद गृहीत हुई नागरिकत संशोधन आईन आईनर एटा विधि प्रणयन करा हुआ ना कि तार मजते आसलते देशर चूरांगा संस्थाय जिखन तालिका प्रकाश करिछे जो 25 लोकर नाम उल्लेख करा हुआ है 25 तेने घटना उल्लेख करा हुआ है जो धर्मान्तरित हुआ है धर्म सलनी कर घटन कितना विभिन्नजनक उद्विग्न तुलिसे एफाले प्रबल प्रतिबादी ढौ देखा गई नागरिकत संशोधन आईन विरुद्ध कार विरुद्ध व्यापक प्रतिबादर मजते विभिन्नजने एने आशंका करशंक पुनर्बार तारे किसु आशंक पुनर्बार प्रमाणित कर देशर चूरांगा संस्थार जिखन तालिका सी तालिकाखने कि टोल पार लगे कार सूग लारत प्रवेश अपेक्षा आज सुबुरिया राष्ट्र इसलमधर्मी लोक और धर्मान्तरित एकांश इसलमधर्मी लोक शीघ्र कृषि विभाग 2500 पदत नियुक्ति हब आगस्टर द्वितीय सप्ताह प्रकाश पा विज्ञापन संबद मेल जुगे जानसे आज कृषि मंत्री अतुल बराय तृतीय बर्ग पदत पदर जी संख्या सैया 1920 एडिओ पदत नियुक्ति लाभ 113 कनिष्ठ अभियंता खाली हो पदर संख्या 42 12 सहकारी अभियंता खाली हो पद पशुपालन विभाग एक आरम्भ कर प्रक्रिया पशुपालन विभाग तृतीय बर्ग 31 पद खाली हुए आसे फील्ड एसिस्टेंटर खाली हुए आसे पदर संख्या जी सैया 224 चतुर्थ बर्ग पदर संख्या 86 खाली हुए आसे 17 राजपत्रित विषयार पद और यह पद समूह शीघ्र पूरण करा हब प्राय 2500 खाली हो पदत नियुक्ति दिया हब बुली घोषणा करिछे कृषि मंत्री गराकिये आगस्ट मुक्ति हम दक्षिण कामरूपर मिर्जार कोविड केयर सेंटर बृहस्पतिवार मिर्जा उपस्थित हुई मंत्य कर स्वास्थ्यमंत्री डॉ हिमंत विश्व शर्माय मिर्जास्थित पलाकबारी आर बी उच्चतर माध्यमिक और बहुमुखी विद्यालय खेलपथारत निर्माणरत कोविड केयर सेंटर परिदर्शन कर स्वास्थ्यमंत्रीगढ़ प्राय 700 कोविड 19 आक्रांत रोगीक रखा हब पलाकबारी आर बी उच्चतर माध्यमिक और बहुमुखी विद्यालय खेलपथारत निर्माण कर एक कोविड केयर सेंटर पर्यवेक्षण कर आज परिस्थिति इतिमध्ये कोविड केयर काम चली आसे आरो अहा 2 आगस्टर परा आमी एक खेल पथारत द्वितीयटो कोविड केयर सेंटर आरम्भ करिब खुजिसु इयात प्राय 700 पेसेंट थाकिब पारिब
আৰু যাতে ৰাইজৰ বা পেচেণ্টসকলৰ সুবিধা হয় তাৰ কাৰণে ফেমিলি এটা একেলগে থাকিবৰ কাৰণে চাৰিজনীয়া ৰুম বনোৱা হৈছে কৰবাত পৰিবাৰ আৰু স্বামী আৰু পত্নী আহিব তেওঁলোকৰ কাৰণে এটা ডাবল ৰুম কৰা হৈছে আৰু অকলে থকাৰ কাৰণেও ছিংগল ৰুম কৰা হৈছে গৰ্ভৱতী মহিলা গুৱাহাটী মেডিকেল কলেজত প্ৰায় 200খন বিছনা আমি গৰ্ভৱতী মহিলাসকলৰ কাৰণে কৰিছোঁ ইতিমধ্যে সেইটো কাম আৰম্ভ হৈ গৈছে আৰু তাতে ইতিমধ্যে এই ৱাৰ্ডটোৰ লগত আমি এটা অটিও ৰেডি কৰিছোঁ আৰু অলৰেডি প্ৰায় 40-50 গৰাকী মাতৃ কোভিড পজিটিভ মাতৃয়ে সন্তান জন্ম দিছে গুৱাহাটী মেডিকেল কলেজৰ কোভিড ৱাৰ্ডত আৰু সিজাৰিয়ান ছেকশ্যনো কৰিছে তাতে আমাৰ ডক্টৰসকলে সিম্পটম নাথাকে আমাৰ হোম আইছলেচনত ৰখাত কোনো আপত্তি নাই খালি আমি দুটা কণ্ডিশ্যন দিছোঁ ঘৰত যাতে বয়সস্থ দেউতাক মাক নাথাকে কাৰণ আমি বিচাৰিছোঁ যে দেউতাক মাকৰ শৰীৰলৈ বেমাৰটো যাব নালাগে দ্বিতীয়তে ঘৰত লেট্ৰিন বাথৰুম অকলে থাকিব লাগে যাতে মানুহজন ৰুমত বন্ধ হৈ থাকিব পাৰে সো এই দুটা যদি কোনোবাই শর্ত পূরণ করে সেইখিনি এখন কাগজ আছে তেওঁলোকে হোয়াটসঅ্যাপত পঠাই দিয়ে যে আমি এই শর্তখিনি মানি ললো লগে লগে আমি তেওঁলোকক হোম আইসোলেশন এলাউ করো পিছদিনাখন আমার MPW সকলে গৈ ঘৰত এখন পোস্টার মারি দিয়ে যে এই ঘৰৰ ভিতৰত পজিটিভ রোগী আছে গতিকে আপোনালোক এই ঘৰলৈ নাহিব লখিমপুর নাওবৈশা আরক্ষী চকীত উত্তপ্ত পরিস্থিতি আনহাতে হত্যাকারীক ফাঁসির দাবিত 5 শতাধিক লোক ওলা আহি ঘেরাও করে নাওবৈশা আরক্ষী চকী 21 জুলাই নিশা সংঘটিত হয়েছিল এই হত্যাকাণ্ড 22 জুলাই উদ্ধার হয়েছিল রঙাপথার গাঁর ড্রঙা সাহাব নরহ নামের এজন লোকর মৃতদেহ আর এই হত্যাকাণ্ডর পিতা আর দুই পুত্র জড়িত বলে দাবি করেছে রাইজে আর তার পিছতে এনে উত্তপ্ত পরিস্থিতি দোষীক বিচারি অভিযুক্ত হত্যাকারী পিতা আর পুত্রক নাওবৈশা আরক্ষীয়ে আটক করে সোধা পোছা অব্যাহত রাখিছে তার মাজতে এনে উত্তপ্ত পরিস্থিতির সৃষ্টি হয় লক্ষিমপুরের নাওবৈশা আরক্ষী চকী ব্রেকিং নিউজ রাজ্যসভার নবনির্বাচিত সাংসদক নতুন দায়িত্ব অর্পণ 45 গৰাকী সাংসদক বিভিন্ন কমিটির সদস্য হিসাবে মনোনীত করা হয়েছে মনোনীত হল নবনির্বাচিত 4 গৰাকী সাংসদ ভুবনেশ্বর কলিতা মানব সম্পদ উন্নয়ন সদস্য মনোনীত হয়েছে অজিত কুমার ভূঁয়া মনোনীত হয়েছে শক্তি কমিটির সদস্য হিসাবে রঞ্জন গগৈক বৈদেশিক পরিক্রমা কমিটিলৈ মনোনীত করা হয়েছে বিশ্বজিৎ দৈমারীক মনোনীত করা হয়েছে সামাজিক ন্যায় আর সবলীকরণের কমিটির সদস্য হিসাবে পুনৰ জনাইছোঁ ৰাজ্যসভাৰ নৱনিৰ্বাচিত সাংসদসকলক নতুন কিছু দায়িত্ব অৰ্পণ কৰা হৈছে 45 গৰাকী সাংসদক দিয়া হৈছে নতুন দায়িত্ব বিভিন্ন কমিটিৰ সদস্য হিচাপে মনোনীত কৰা হৈছে মনোনীত হৈছে অসমৰ নৱনিৰ্বাচিত 4 গৰাকী সাংসদ ভুৱনেশ্বৰ কলিতা তেওঁ মনোনীত হৈছে মানৱ সম্পদ উন্নয়নৰ সদস্য হিচাপে অজিত কুমাৰ ভূঞা শক্তি কমিটিৰ সদস্য হিচাপে মনোনীত হৈছে ৰঞ্জন গগৈক মনোনীত কৰা হৈছে বৈদেশিক পৰিক্ৰমা কমিটিলৈ আনহাতে বিশ্বজিৎ দৈমাৰীক সামাজিক ন্যায় আৰু সবলীকৰণৰ কমিটিৰ সদস্য হিচাপে মনোনীত কৰা হৈছে এফালে বৰপেটাৰ হাউলীত PDSৰ চোৰাং চাউল জব্দ কৰা হৈছে আৰক্ষী অভিযান চলাই জব্দ কৰিছে 170 বস্তা চোৰাং চাউল হাউলীৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ বিছমিল্লা ধাবাত জব্দ কৰা হৈছে এই চাউলখিনি চাউলৰ চোৰাং ব্যৱসায়ৰ সৈতে জড়িত আনহাতে দুই ব্যৱসায়ী নজৰুল ইছলাম আৰু আমজাদ হুছেইনকো বিচাৰি আছে আৰক্ষীয়ে দুয়োগৰাকী কিন্তু পলাতক আনহাতে ধাবাখনৰ পৰা বস্তা চিলাই কৰা মেচিনো জব্দ কৰা হৈছে ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ লেবেল সলনি কৰি নতুনকৈ চিলাই কৰি থকা হৈছিল চাউলৰ বস্তাবোৰ যথেষ্ট চাউলবোৰ ভৰাই আন ঠাইলৈ বেছি দামত বিক্ৰী কৰাৰ হয়তো পৰিকল্পনা ৰচনা কৰিছিল চক্ৰটোৱে আৰক্ষীৰ সহযোগত বৰপেটা জিলা প্ৰশাসনে এই অভিযান চলাইছিল আৰু অতিৰিক্ত উপায়ুক্ত সাব্যসাচী কাশ্যপ আৰু নৱজিৎ পাঠকৰ নেতৃত্বতে বিছমিল্লা ধাবাত অভিযান চলাইছিল প্ৰশাসনে কিন্তু দুই মূল অভিযুক্ত এতিয়া পলাতক আজি এটা বিশেষ সূত্ৰৰ খবৰ পোৱা যায় উপায়ুক্ত মহোদয়ে পায় যে আপোনাৰ কালধাৰৰ ওচৰতে বিছমিল্লা হোটেল তাতে চোৰাং চাউল কিছু মজুত ৰখা হৈছে আৰু সেই খবৰ পমখেদি মই অতিৰিক্ত উপায়ুক্ত তথা চক্ৰ বিষয়া বৰপেটা আৰু লগত হাউলী পুলিচ থানাৰ SI বিশ্বজিৎ ডেকা আৰু লগতে আমাৰ যোগান খাদ্য আৰু যোগান বিভাগৰ বিষয়াবৰ্গলৈ এটা অভিযান চলাওঁ আৰু অভিযান চলোৱাৰ পিছত ইয়াত আহি প্ৰায় 165 বেগ
চাউল পোৱা হয়, যি চাউলৰ আমি সন্দেহ কৰিছোঁ যে এফ চি আইৰ চাউল হ'ব পাৰে, পি ডি এছৰ চাউল হ'ব পাৰে বুলি। যিহেতু তাত পি ডি এছৰ বেগ কিছু পোৱা গৈছে, খালী বেগ, আৰু লগতে পি ডি এছৰ ষ্টিকাৰ কিছুমান পোৱা গৈছে। বোকাঘাট থানাৰ অন্তৰ্গত দুই নম্বৰ পৰংগনীয়াত বানত ডুবি নিখোজ বা শিশুৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। বৃহস্পতিবাৰে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। এখিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ পুনৰ স্বাগতম জনাইছো। ধনশিৰি মহকুমাত অব্যাহত আছে ডাম্পাৰৰ দৌৰাত্ম। বৃহস্পতিবাৰে পুনৰ বৰপথাৰত তীব্ৰবেগী ডাম্পাৰে মহতিয়াই থৈ গ'ল এগৰাকী চাইকেল আৰোহী, আৰু থিতাতে নিহত হৈছে চাইকেল আৰোহীগৰাকী। নিহত লোকজনৰ নাম নাৰায়ণ বৰদলৈ। বৰপথাৰ নগৰৰ পৰা চাইকেলেৰে ঘৰলৈ বুলি উভতাৰ পথতে পিছফালৰ পৰা তীব্ৰবেগী এখন ডাম্পাৰে খুন্দা মাৰিছিল তেওঁক। ততাতৈয়াকৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ব্যক্তিজনক বৰপথাৰ প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল, যদিও চিকিৎসকে লোকজনক মৃত বুলি ঘোষণা কৰে। ইফালে ঘটনা সন্দৰ্ভত জামুগুৰি আৰক্ষীয়ে তদন্ত চলাই এখন ডাম্পাৰ কৰায়ত্ত কৰিছে, যদিও সেই ঘটনা সংঘটিত কৰাৰ কথা অস্বীকাৰ কৰিছে। ইফালে গহপুৰৰ কলাবাৰীত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতো ঘটিছে দুৰ্ঘটনা। কলাবাৰী কলিতা গাঁও দুখনকৈ গাড়ীৰ মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত হৈছে 4 জন লোক। আহত এজনৰ অৱস্থা অতি সংকটজনক আৰু আহতসকলৰ ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। দুখনকৈ বাহনৰ মুখামুখি সংঘৰ্ষ লাগিছিল গহপুৰৰ কলাবাৰীত আৰু 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা সংঘটিত হয়। কলাবাৰী কলিতা গাঁৱত এই দুখনকৈ গাড়ীৰ মুখামুখি সংঘৰ্ষতে আহত হৈছে 4 জন ব্যক্তি, আহত এজনৰ অৱস্থা কিছু গুৰুতৰ। ভোগবনত এতিয়া ভোগৰ সময় নাই, ভোগৰ সময় নহয়, আছে কেৱল হুমুনিয়াহ আৰু দুখ। অকথ্য যন্ত্ৰণাত জীৱন কটাইছে ভোগবনৰ বাসিন্দাই। দুটা মাহে নাওৰ ওপৰতে আছে লখিমপুৰ জিলাৰ ভোগবন শিলিখাগুৰি অঞ্চলৰ বাসিন্দা। ভোগমনত ভোগ নাই, আছে হুমুনিয়াহ আৰু দুখ, অকথ্য যন্ত্ৰণা ভোগমনৰ বাসিন্দাৰ। দুটা মাহে নাৱৰ ওপৰতে আছে এখন গাঁও। কল্পনা কৰিব নোৱাৰা সমস্যাৰ মাজত এটা এটা দিন অতিবাহিত কৰিছে লখিমপুৰ জিলাৰ ভোগমন শিলখাগুৰি অঞ্চলৰ ৰাইজে। খৰালি ভোগেৰে উপচি থকা ভোগমন গাঁৱত এতিয়া এবুকু পানী। সোৱণশিৰি আৰু সোমধিৰি নদীৰ বানৰ কবলত পৰি বিগত দুটা মাহে অবৰ্ণনীয় পৰিৱেশ ভোগমনত। নাই বিশুদ্ধ খোৱা পানী, নাই শৌচাগাৰৰ ব্যৱস্থা। এইসকল লোকৰ দুখ দুৰ্দশাৰ খবৰ ল'বলৈ আহৰি নাই স্থানীয় বিধায়ক উৎপল দত্তৰ। ৰাইজৰ ক্ষোভ বানে জুৰুলা কৰা ভোগমনলৈ ভোটৰ সময়তহে আহে বিধায়ক উৎপল দত্ত। বাকী মানুহ কোনো নাহে আৰু, ইলেকশ্যনৰ সময়ত চব মানুহ আহিব, আহি ভোট বিচাৰিব, ইয়াতে ভোট দিওঁ আমি। ছমাহলৈকে পানী আমাৰ ইয়াত থাকে, ৰাস্তা ধুই থাকে, ৰাস্তা আমি থিয় হৈ আছোঁ, সকলো মানুহ নাও আমাৰ চাংঘৰ এয়া বুইবলৈ কালি অকণমান বাকী আছিলে। গাঁৱৰ ওপৰতে ভৰসা, ৰাতি হ'লে নাওখন ঘৰত থ'বই লাগে, নাওখনে আমাৰ মেইন জীৱনটো হয়। কিন্তু এই পর্যন্ত 40টা পরিয়ালে লাভ করা নাই কোনো ধরনের সরকারি বান সাহায্য। দীর্ঘদিনীয় বান সমস্যা সমাধানের বাবে নাই রজা ঘরিয়ার কোনো ব্যবস্থা। রজাই কটাইছে ভোগ, প্রজার কুলাই পাচিয়ে নধরা দুঃখ। রাইজর চিন্তা ভর বারিষা চকু মেল খাবনে কুম্ভকর্ণ নৃত্যত থকা বিধায়ক উৎপল দত্তর। সরকারে লবনে এই সকল দুর্ভোগিয়া লোকর বাবে সুব্যবস্থা? লখিমপুৰৰ প্ৰসঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰাই পলাল কৰোণা পজিটিভ ৰোগী। পলাতক ৰোগীক লৈ এতিয়া আতংকিত হৈ পৰিছে বিশ্বনাথ চাৰিআলিৰ বাসিন্দাসকল। বিশ্বনাথ চাৰিআলিত আতংক, কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা কৰোণা পজিটিভ ৰোগীৰ পলায়ন। পলাতক ৰোগীৰ নাম আলমিন শ্বেইখ, পশ্চিমবংগৰ মুর্শিদাবাদত ঘৰ আলমিনৰ, চতিয়াৰ উদয়পুৰৰ ভাড়াঘৰত থাকি ব্যৱসায় কৰে আলমিনে। কৰোণা কালৰ মাজতে ব্যৱসায়িক কাৰণত
কলকাতা লৈ যোৱা আলমিন শেখ উভতি আহিছিল 20 জুলাই জিলাখনত উপস্থিত হোৱা মাত্ৰকে নিয়ম অনুসৰি সোৱাব সংগ্ৰহ কৰি আলমিনক বিশ্বনাথ মহাবিদ্যালয়ত স্থাপন কৰা কোৱাৰেণ্টাইন চেণ্টাৰলৈ প্ৰেৰণ কৰিছিল স্বাস্থ্য বিভাগে দুদিন পাছতে পজিটিভ ৰিজাল্ট অহাৰ খবৰ শুনা মাত্ৰকে কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা পলাল আলমিন হয় বিশ্বনাথ মহাবিদ্যালয়ৰ কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা এগৰাকী কোভিড পজিটিভ ৰোগীয়ে পলায়ন কৰাক কেন্দ্ৰ কৰি এতিয়া তীব্ৰ আতংকৰ সৃষ্টি হৈছে সমগ্ৰ বিশ্বনাথ চাৰিআলিত আলমিন শেখ নামৰ এগৰাকী ব্যক্তি এই কোৱাৰেণ্টাইন চেণ্টাৰত তেওঁ বিগত কেইদিনমান ধৰি তেওঁ আছিলে আৰু তেওঁৰ 20 তাৰিখে সোৱাব সংগ্ৰহ কৰা হৈছিলে তেওঁ কলিকতাৰ পৰা আহি পেলাই এই কোৱাৰেণ্টাইন চেণ্টাৰত আছিলে বিশ্বনাথ মহাবিদ্যালয়ৰ কোৱাৰেণ্টাইন চেণ্টাৰত আৰু ইয়াৰ পিছতে কালি নিশা তেওঁৰ কোভিড পজিটিভ পোৱা গৈছিলে আৰু সেই খবৰ তেওঁ হয়তো কিবা প্ৰকাৰে গম পালে আৰু ইয়াৰ পিছতে নিশাই তেওঁ এই যি বিশ্বনাথ মহাবিদ্যালয়ৰ কোৱাৰেণ্টাইন চেণ্টাৰ আছে তাৰ পৰা তেওঁ পলায়ন কৰিছে বৃহস্পতিবাৰে পুৱা ৰোগীৰ গন্তিত ধৰা পৰিল আলমিন শেখৰ অনুপস্থিতি বহু সময় ধৰি বিচৰাৰ পাছত নোলাল সন্ধান খন্তেক পাছতে আলমিনক বিচাৰি বিশ্বনাথ মহাবিদ্যালয়ৰ কোৱাৰেণ্টাইন চেণ্টাৰত উপস্থিত হ'ল আৰক্ষী আৰক্ষীয়েও সন্ধান নেপালে আলমিন শেখৰ মোবাইল নম্বৰৰ সহায়ত আলমিনক বিচাৰি উলিওৱাৰ চেষ্টাটো ব্যৰ্থ হ'ল আৰক্ষী কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা পলোৱাৰ পূৰ্বে মোবাইল বন্ধ কৰি থৈছিল ধূৰ্ত আলমিন শেখে অৱশেষত কৰোণা পজিটিভ ৰোগী আলমিনক নাপাই এৰি যোৱা বিচনাখনকে জ্বলাই পেলোৱাৰ ব্যৱস্থা কৰিলে আৰক্ষী আৰু স্বাস্থ্য বিভাগে আলমিন শেখে পলায়ন কৰাৰ খবৰ বিয়পি পৰা মাত্ৰকে বিশ্বনাথত সৃষ্টি হৈছে আতংকৰ বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা নিউজ 18 অসম নৰ্থ ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ ধন্যবাদ শুভৰাত্ৰি